Hello everyone, welcome to my mini blog. Aji ma banabole goi asu afghani chicken more style out. First of all, let me mix it all up dhoniya no pyaas jolokia nohor wada ekhini bhalke loi mixer grinder okonman nimok di tar okonman tel di apnalke grind kori lobo tar pisor eta bolo doi aru he mixer grinder kora paste kini bhalke mix kori lobo ar tar okonman cream di lobo tar pisor tar okonman namor nam matro alo haldi আৰু অকণমান জিৰা গুৰি আপোনালোকে ইচ্ছা কৰিলে গৰম মছলাও দিব পাৰে এতিয়া চিকেন খিনি নাদা নহৰু পেষ্ট অকণমান নিমখ দি ভালকে মেৰিনেট কৰি আৰু হে মেৰিনেশ্যন চিকেন খিনি আমি হে পেষ্ট খিনি ডিপ কৰি তাত আমি গৰম তেলত ভাজিব লাগিব আৰু তেলত অকণমান বাটাৰ দি এতিয়া মই হে আগৰ যোনখিনি পেষ্ট থাকি গল হে পেষ্ট খিনি তেলত ঢালি অকণমান তাক ভালকে লৰাই লম তাৰ পিছত তাত অকণমান কাজু পেষ্ট দি তাত ভাজি থোৱা চিকেনখিনি লাহেকে ঢালি দিম আৰু এখিনি আমি কম জুইত অলপ সময় উতলিবলৈ দিম যে আমাৰ তেল ওলোৱা দেখিম তাত অলপ কসৰি মেথি দি আৰু এটা বাটিত এঙাৰ লৈ তাত অকণমান ঘিউ দি স্মোকি ফ্লেভাৰৰ কাৰণে ঢাকি দিব এয়া মোৰ চিকেন ৰেডি আপোনালোকে গৰমে গৰমে খাই চাবচোন বৰ ভাল লাগে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ